नमस्कार बंधु बान्धवी अकल, मोर नाम प्रांजल कुमार शर्मा, मोर यूट्यूब चेनेल हेल्प अल एक्सप्लोर ले आपनलोगक स्वागतम। अन केदिनर दरे अन भिडिओर दरे आजि मोर आरु ता नतुन विषय वस्तु आपनलोगर लय आइछो। बहुते होयतो जाने किन्तु तथापिओ आरु किसुमान नतुन नियम इयात संयोजन करा हैछे जिखन आसनि आजि आमि आलोचना करिम। आजि आमि आलोचना करिम डाकघरर एखनि जनप्रिय जमा आसनि বা আমার ইন্ডিয়ান পোস্টর এখন জনপ্রিয় জমা আসনি যা কোয়া হয় ন্যাশনাল সেভিংস সার্টিফিকেট চমুকয় এনএসসি। এই এনএসসি খন বহুত পুরনি আসনি, কিন্তু বর্তমান সময় ইয়া বহুত নিয়ম নীতি সলনি করা হয়েছে। আর ডাকঘর বিভিন্ন জমা আসনি আছে, বহুত ভাল ভাল আসনি আছে, যত আমি সুরক্ষিতভাবে আমার নিজের মেক্সিমাম লিমিট একোই নাই, আপনি যিমান ইচ্ছা সিমান পয়সা ইনভেস্ট কৰিব পাৰে। আৰু এই আসনিখন আমি ডিপোজিট অর্থাৎ আমাৰ 1000 টকা যদি কৰো আমি 1100 টকা 1200 টকা এনেকৈ আমি বঢ়াইনি কৰিব পাৰো, অর্থাৎ 1000 টকাৰে
কিন্তু এই বস্তুটোৰ ক্ষেত্ৰত এটা কি আছিল যে আগতে আছিল, এতিয়া এটা নতুন নিয়ম সংযোজন হৈছে। আগতে কি আছিল যে এই ফিজিকেল চাৰ্টিফিকেটখন আপুনি যদি পুৰণা কাষ্টমাৰজনে বা যিজন একাউণ্ট হোল্ডাৰ তেওঁ আন এজন নতুন ব্যক্তিক ট্ৰেঞ্চফাৰ ডাইৰেক্ট কৰিব পাৰিছিল দিব পাৰিছিল। কিন্তু বৰ্তমান যিটো নিয়মৰ ক্ষেত্ৰত বাধ্যবাধকতা আহিছে যে 2016ৰ 1 জুলাইৰ পিছত পুৰণা কাষ্টমাৰজনে ছাবমিট পাছবুকটো বা ছাবমিট কৰিব পাৰিব আৰু এই ক্ষেত্ৰত পোষ্ট অফিচত গৈ তেওঁৰ গোটেই এণ্ট্ৰিখিনি পুৰণা ব্যক্তিজনৰ নামৰ পৰা গুচাই নতুন ব্যক্তিজনৰ নাম সৈতে গোটেই ডাটা ইনক্লুড কৰাৰ পিছত এইটো ট্ৰেঞ্চফাৰ কৰিব পাৰি। অৰ্থাৎ এইটো এটা বহুত সহজ পদ্ধতি, ইয়াত কোনো ধৰণৰ মানে দিগদাৰী নাই, অসুবিধা নাই। লোন ফেচিলিটি, এই আঁচনিখনত আৰু এটা সুবিধা কি, লোন ফেচিলিটি আছে। যদি কেতিয়াবা এনেকুৱা হয় যে এই আঁচনিখন আমি বেংকৰ ছিকিউৰিটি হিচাপত কল বা মৰ্গেজ হিচাপত আমি জমা দিব পাৰোঁ, যিকোনো লোনৰ ক্ষেত্ৰত মৰ্গেজ আমাক বিচাৰে, গেৰাণ্টৰ বিচাৰে, তেতিয়া আমি এই আঁচনিখন আমি বা NSE চাৰ্টিফিকেটখন আমি গেৰাণ্টৰ হিচাপে আমি দিব পাৰোঁ। আগতে এই আঁচনিখন বেংকত চাৰ্টিফিকেটখন জমা দিব লগা হৈছিল, কিন্তু 2016ৰ পিছত এইটো পাছবুকটো জমা দিলে হৈ যায়। অৰ্থাৎ বেলেগ একো চেঞ্জ হোৱা নাই, আগতে চাৰ্টিফিকেট আছিল, এতিয়া পাছবুক হৈছে। প্ৰিমেচিউৰ ক্লোজাৰ, অৰ্থাৎ এই আঁচনিখন আমি 5 বছৰ হোৱাৰ আগতেও আমি ক্লোজ কৰিব পাৰোঁ, কিন্তু তাৰ ক্ষেত্ৰত কেইটামান কণ্ডিশ্যন আছে। যদি একাউণ্ট হোল্ডাৰ বা যিজন চাৰ্টিফিকেট আপোনালোকৰ ল'ৰা ছোৱালী পঢ়াৰ কাৰণে, ভৱিষ্যতৰ পঢ়াৰ কাৰণে, উচ্চ শিক্ষাৰ কাৰণে আপুনি এতিয়াতে যিখিনি আপোনাৰ সাঁচতীয়া পইচাখিনি এনেকৈ জমা কৰক আৰু চাব আপুনি নভবাকৈ অতি সোনকালে এজন ধনী ব্যক্তি হ'ব পাৰিব।
धन्यवाद बंधु बान्धवी मोर भिडिओ चारे और मोर हेल्प चेनेल सब्सक्राइब कर लाइक कर शेयर कर और जिम पारे आगे भिडिओ पाई थक। धन्यवाद।